নমস্কাৰ স্বাগতম জনাইছোঁ আপুনি চাইছে দুপৰৰ সংবাদ আৰম্ভ এতিয়া বিগ ব্ৰেকিং নিউজ নলবাৰীৰ মুকালমুৱাত আৰক্ষীৰ এনকাউণ্টাৰ ডকাইতলৰ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰিলে ডকাইত হামিদ আলীক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে নলবাৰী আৰক্ষীৰ এনকাউণ্টাৰ গুলিবিদ্ধ হামিদ আলীক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে আৰক্ষীৰ বিহু ফালি যেতিয়া পলায়নৰ চেষ্টা কৰিছিল তেতিয়াই আৰক্ষীৰ বন্দুক গৰজি উঠিছিল মুকালমুৱাৰ চাঞ্চল্যকৰ ডকাইটি কাণ্ডত জড়িত হামিদ আলী যি ডকাইটি কাণ্ডক লৈ ব্যাপক চাঞ্চল্য হৈছিল মুকালমুৱাৰ বুল্লুতপাৰাত ডকাইতি কৰিছিল বুলুতপাৰাত ঘৰ ডকাইত হামিদ আলীৰ শনিবাৰে নিশা পলায়নৰ চেষ্টা কৰিছিল যেতিয়া আৰক্ষীৰ বেহু ফালি হামিদ আলীয়ে তেতিয়াই আৰক্ষীয়ে গুলী চলায় বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আৰক্ষীৰ আন এটা এনকাউণ্টাৰ নলবাৰীৰ মুকালমুৱাত আৰক্ষীৰ এনকাউণ্টাৰ ডকাই তললৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা ডকাইত হামিদ আলীক এনকাউণ্টাৰ কৰিছে নলবাৰী আৰক্ষীয়ে গুলিবিদ্ধ হামিদ আলীক জিএম এইচত ভর্তি করেছে আরক্ষীর বেহু ফালি পলায়নের চেষ্টা করেছিল মুকালমার চাঞ্চল্যকর ডকাইটি জড়িত আছে হামিদ আৰু আর এই হামিদ আলীর ঘর হয়েছে বুল্লোতপাড়া নিশা বোকাজানৰ চাফাবানীত গুলীচালনাৰ ঘটনাক লৈ তীৱ উত্তেজনা বন বিভাগৰ অভিযানৰ সময়তে চোৰাং কাঠ বেপাৰীলৈ লক্ষ্য কৰি বনকৰ্মীয়ে গুলী চলালে চোৰাং কাঠ বেপাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত পলায়নৰ চেষ্টা কৰিছিল কাঠ বেপাৰীয়ে যাৰ বাবে শূন্যলৈ গুলীচালনা কৰে বন বিভাগৰ দলে ইফালে গুলীৰ শব্দ শুনাৰ মাত্ৰকে বন বিভাগৰ দলটো ৰাইজৰ ওখত কৰে ইয়াকে লৈ বন বিভাগৰ দলটোৰ সৈতে হতাহতি পৰ্যন্ত হয় স্থানীয় ৰাইজৰ বিট অফিচাৰ মনালিচা বৰাৰ বিৰুদ্ধে আনে গুৰুতৰ অভিযোগ চাফাবানী গাঁৱৰ এগৰাকী মহিলাক বিট অফিচাৰ বৰুৱাই প্ৰাণে মৰাৰ চেষ্টা চলোৱাৰ অভিযোগ আনিছে গাঁওবাসীয়ে এই অভিযোগ উখাপন কৰি বন বিভাগৰ কাৰ্যালয় ঘেৰা কৰিলে চাফা পানী গাঁৱৰ ৰাইজে বিদ অফিচাৰ মনালিচা বৰুৱাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশই ঘটনা সন্দৰ্ভত তদন্ত চলাই আছে বোকাজানৰ মহকুমা আৰক্ষী বিষয়াই চোৰাং কাঠ বেপাৰীক ধৰিবলৈ যোৱাৰ বাবেই বন বিভাগৰ দলটো ৰাইজৰ আক্ৰোশৰ বলি হবলগীয়া হৈছে তেওঁ ডিউটি কৰিছিলে ফায়াৰিং কৰিছে আমি ইফ ইউ হেভ এনি কমপ্লেইন প্লিজ ঘৰত এনে ঠাণ্ডা বহি আছে বাহিৰত তেনেকুৱা সময়তে আমি তিনিবাৰ ফায়াৰিং শুনিলে বৰা আমাৰ গাঁৱৰ ৰাস্তাতে দেই তাৰপিছত আমি ওলালে ওলাই আমি দেখিলে ফৰেষ্টাফতে আছে আমি ক'লে আপোনালোকে ইয়াত ফাৰিং কৰিলে আমাক একো নকৰে সিহঁতে গুচি আহিলে ইয়াত লগে লগে কথা জানিবৰ কাৰণে আমি চাৰি পাঁচজন গোট খাই আমি আহিলো ইয়াত অহাৰ লগে লগে আমাক আমি তোৰ দিবলৈ নহয় আমাক উল্টা এতিয়া ইনফৰমেশ্যন পাইছিলে আমি পাঁচ বাজি ছয় বাজিমান খবৰ পাইছিলে কিবা কাট গাড়ী ওলাইছিলে এইবুলি খবৰ পাইছে চাফা পানী এৰিয়া সেইকাৰণে মই ষ্টাফটো পঠাইছিলো তাৰপাছত ইয়াতে আকৌ অলপ কিবা হ'ল বুলি মিছ ফায়াৰিং মিছ ফায়াৰিং নহয় ব্লেংক ফায়াৰটো মাৰি মাৰিব লগা হ'ল আমাৰ ষ্টাফখিনি অলপ এটাই কৰিছে বুলি মই ভাবি পাইছোঁ সেইটো কাৰণে ইয়াতে আহিছে সেইটো কাৰণে আমি এইটো এনকুৱাৰীটো কৰি কৰিম কালিৰ পৰা মই ওপৰত জনাই দিম ইজৰাইলৰ ৰাজধানী তেলাবিবত হুধি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ ঘটনাৰ পিছতে সমগ্ৰ মধ্যপ্ৰাশ্য এক প্ৰকাৰ জ্বলিছে হুধি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতেই ইজৰাইলে য়েমেনত সংঘটিত কৰিছে ভয়ানক আক্ৰমণ সুথি বিদ্ৰোহী নিয়ন্ত্ৰণ থকা য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা এই হুদেদা বন্দৰত ইজৰাইলে বিমান আক্ৰমণ কৰে ইজৰাইলৰ এই আক্ৰমণত নিহত হৈছে তিনিজন লোক তিনিগৰাকীৰ মৃত্যু ঘটাৰ লগতে আহত হৈছে আশীগৰাকীৰো অধিক লোক ইজৰাইল আৰু পেলেষ্টাইন যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি সুথি বিদ্ৰোহীয়ে সমাজক সমৰ্থন কৰি আহিছিল আনকি সুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ কৰিছিল শুকুৰবাৰে সুথি বিদ্ৰোহীয়ে ইজৰাইলৰ ৰাজধানী তেল অভিবত শ শ ড্ৰোনেৰে আক্ৰমণ আৰম্ভ কৰিছিল আৰু তাৰ এদিনৰ পিছতেই অৰ্থাৎ শনিবাৰে সন্ধিয়া ইজৰাইলৰ প্ৰতিশোধ ল'বলৈ য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদেদা বন্দৰত আক্ৰমণ কৰিলে ইজৰাইলে সুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰ আৰু তেল ভাণ্ডাৰত আক্ৰমণ কৰিলে উল্লেখযোগ্য যে সমগ্ৰ অঞ্চলটোত সুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰণত আৰু পৰিচালিত হুথি বিদ্ৰোহীৰ দ্বাৰাই ইফালে ইজৰাইললৈ প্ৰকাশ কৰি ইছৰাইলে প্ৰকাশ কৰিছে যে সুথি বিদ্ৰোহীয়ে ন মাহ ধৰি ইজৰাইলৰ বিৰুদ্ধে হিংসাত্মক কাৰ্যকলাপ সংঘটিত কৰি আহিছে ইয়াৰ পিছতে প্ৰায় এহেজাৰ আঠশ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি শনিবাৰে ইজৰাইলৰ বায়ু সেনা বাহিনীৰ বিমানে ব্যাপক আক্ৰমণ কৰিলে ইয়ে মেনত বজাৰত এতিয়া পাচলিৰ বজাৰত দালাল ৰা চলিছে বজাৰত মধ্যভোগীৰ বাবে আকাশলংঘী হৈছে শাক পাচলিৰ দাম মধ্যভোগীয়ে শুহি শুহি খাইছে এক প্ৰকাৰ কৃষকৰ তেজ য'ত কিনা দাম পাচলিৰ একেবাৰে কম কৃষকে লাভ বেছি পোৱা নাই গ্ৰাহকে বিপৰীতে বহু টকা দি পাচলি ক্ৰয় কৰিবলগীয়া হৈছে কাৰ বাবে মধ্যভোগীৰ দপদপনিৰ বাবে মধ্যভোগীৰ বাবে বজাৰত শাক পাচলিৰ জুই চাই দাম মধ্যভোগীৰ লাভৰ সুবিধা দি শুই আছে নেকি চৰকাৰ তথা প্ৰশাসন দশকৰ পিছত দশক ধৰি কৃষকক খুহি আহিছে মধ্যভোগীয়ে যাৰ ফলত দালালৰ কেঁকোৰা চেপাৰ বাবে এই খেতি বাতি বাদেই দিছে খেতি বাতি এৰিছে বহু খেতিয়কে কৃষি কামত তেওঁলোকে লাভ পোৱা নাই কিয়নো দালাল চক্ৰৰ দপদপনি শাক পাচলিত দুশ শতাংশ পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগীয়ে যাৰ ফলত এতিয়া বজাৰলৈ গৈ মূৰে কপালে হাত দিছে সৰ্বসাধাৰণ ৰাইজে বজাৰত এতিয়া দেখিবলৈ নাই আশী টকাৰ তলত কোনোৱে বিধ পাচলি তিনিটা পৰ্যায়ত লুটপ্ৰাছ চলাই এই মধ্যভোগীয়ে প্ৰথম পৰ্যায়ত কৃষকৰ পৰা সামগ্ৰী ক্ৰয় কৰোঁতে কৃষকক ঠগে দ্বিতীয়তে দ্বিতীয় পৰ্যায়ত স্থানীয় বজাৰলৈ আনি চৰা দামত বিক্ৰী কৰে মধ্যভোগীয়ে তাৰপিছত তৃতীয় পৰ্যায়তো আহে তৃতীয় পৰ্যায়ত গুৱাহাটী বা নিকটৱৰ্তী চহৰৰ পাইকাৰী বজাৰত বিক্ৰী কৰে পাইকাৰী বজাৰৰ পৰা কিনি আনি খুচুৰা বজাৰত বিক্ৰী হয় আৰু এই তিনিটা পৰ্যায়তে প্ৰতিটো পৰ্যায়ত মধ্যভোগীয়ে চলাই আহিছে লুটপাট গুৱাহাটী বা নগৰৰ গ্ৰাহকে দিয়া দাম নাপায়েই খেতিয়কে তাৰ বিপৰীতে সিংহভাগ মধ্যভোগীৰ পকেটত সোমায় এই ক্ষেত্ৰত পৰজীৱীৰ দৰে মুখ মেলি ৰয় আৰক্ষী প্ৰশাসন জি এম চিৰ একাংশ বিষয়াৰ বিৰুদ্ধেও পৰজীৱীৰ দৰে আচৰণ কৰাৰ আছে অভিযোগ দীৰ্ঘদিনীয়া এতিয়া ডাঙৰ প্ৰশ্নটো হৈছে যে মধ্যভোগীৰ বিৰুদ্ধে কেতিয়া অভিযান চলিব ৰাজ্য চৰকাৰৰ কেতিয়া বিলুপ্তিৰ নিৰ্দেশ দিব পাইকাৰী বজাৰ গাদী আৰু কাটা বজাৰৰ পাচলি কেতিয়া বিক্ৰী হ'ব নিয়ন্ত্ৰিত বজাৰ সমিতিৰ জৰিয়তে বজাৰত দেখা দেখি নাই চৰকাৰী টাস্ক ফ'ৰ্চৰ টাস্ক ফোৰ্চ গঠন হ'ল ঘোষণা হ'ল কিন্তু বজাৰে বজাৰে জানো ঘূৰে গ্ৰাহকে কিন্তু নেদেখা বুলিয়েই কয় ব্যম কৃষি বিভাগে গমেই নাপায় ক'ত কি আছে বজাৰলৈ আনহোতে যি পথত চেকিং হয় চেকিঙৰ নামতো হাৰাশাস্তি হোৱাৰ অভিযোগো দীৰ্ঘদিনীয়া ট'লগেট গাড়ী ভাড়া বৃদ্ধিও পাচলিৰ দাম বৃদ্ধিৰ কাৰণ এটা হ'ব পাৰে নেকি বহুতে বানপানী ৰজু হোৱা দেখুৱায় কিন্তু মূল যি ঘটনা খেতিয়কৰ পৰা কিনা সকলে কিমান দামত ক্ৰয় কৰে আৰু গ্ৰাহকে দিয়া দাম খেতিয়কে প্ৰকৃতাৰ্থত নাপায় দুশ শতাংশ পৰ্যন্ত মুনাফা লাভ কৰে কিন্তু মাজত থকা মধ্যভোগী দালাল চক্ৰই ইফালে অসাধু ব্যৱসায়ীয়ে আলুৰ মূল্যবৃদ্ধি কৰাক লৈ উদ্বিগ্ন হৈ পৰিছে যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস প্ৰতিখন জিলাতে পৰ্যাপ্ত আলু মজুতো আছে বুলি মন্তব্য কৰি পাইকাৰী আৰু খুচুৰা ব্যৱসায়ীসকলক দাম বৃদ্ধি নকৰিবলৈ আহান জনাইছে দাম বৃদ্ধি কৰা ব্যৱসায়ৰ বিৰুদ্ধে জিলা প্ৰশাসনে কঠোৰ ব্যৱস্থা ল'ব বুলি সকীয়নি দিছে ইতিমধ্যে অসমৰ মুখ্য সচিবে পশ্চিমবংগৰ মুখ্য সচিবৰ সৈতে আলোচনা কৰি আলুৰ সমস্যা সমাধান কৰাৰ বাবে ব্যৱস্থা লৈছে বুলিও মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে লগতে ৰেলযোগে আলু অনাৰ ব্যৱস্থা ৰাজ্য চৰকাৰে কৰাৰ কথাও তেওঁ জনাইছে পশ্চিমবংগৰ চৰকাৰে মানে অলিখিত এটা তেওঁলোকৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ানীৰ কথাত বহু আলুৰ ট্ৰাক তেনেকুৱাকৈ বন্ধ হৈ আছিলে পৰৱৰ্তী সময়ত যোৱাকালি আমাৰ মুখ্য সচিব ডাঙৰে এই বিষয়ে লৈ পেলাই পশ্চিমবংগৰ মুখ্য সচিবৰ লগত ইতিমধ্যে কথা পাতিছে আৰু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে মানে এখন ৰেল যোগে এখন ৰে'লযোগে তাতে যিমান ট্ৰেক থাকে সেই এখন ৰেল যোগে নাফেতৰ জৰিয়তে আলু অনাৰ কাৰণে ব্যৱস্থা কৰাইছিল দৰা মৰাৰ কাৰণে কিন্তু ইয়াৰ উপৰিও আমি দেখিছোঁ অন্যান্য প্ৰদেশৰ পৰা ইতিমধ্যে আলুৰ নিৰন্তৰ গতিত ইতিমধ্যে ছাপ্লাই চলি আছে যদিও পশ্চিমবংগ আছে কিন্তু অন্য ৰাস্তাৰে যিহেতু দুটা আমাৰ ৰাস্তা যিহেতু আছে অসমত বিভিন্ন প্ৰদেশত পঢ়া ৰাস্তা গতিকে এটা পথেৰে নিৰন্তৰ গতিত চলি আছে আৰু আমাৰ জিলা আয়ুক্তসকলৰ লগত আমি কথা পতাৰ পিছত আমি নিশ্চিত হৈছোঁ যে আমাৰ জিলাসমূহত আলুৱে হওক বা পিঁয়াজেই হওক বা নৃত্য সামগ্ৰী নৃত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণে গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা কুচৰা ব্যৱসায়সকলে যাতে এইটোৰ অজুহাতত যাতে দাম বৃদ্ধি নকৰে আৰু দাম বৃদ্ধি যদি কৰে তেতিয়াহ'লে নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে যে বজাৰত দালাল ৰাজ নিয়ন্ত্ৰণ কৰিব কোনে উদাহৰণ বিভিন্ন আছে যে দালাল ৰাজ কেনেকৈ চলিছে মধ্যভোগীৰ বাবে বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈ আহিছে খেতিয়ক অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ সামগ্ৰী দশমীয়া কৃষকে নেমু খেতি কৰি প্ৰতি পোনত মাত্ৰ ত্ৰিছৰ পৰা চল্লিছ টকাত বিক্ৰী কৰিবলগীয়া হৈছে আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ এশ বিছৰ পৰা এশ পঞ্চাছ টকা আৰু খুচুৰা বজাৰত প্ৰতি নেমু চাৰিৰ পৰা পাঁচ টকাত বিক্ৰী হৈছে মাত্ৰ দহ কিলোমিটাৰ দূৰত্বতে আকাশ পাতাল পাৰ্থক্য নেমুৰ য'ত খেতিয়কে দামেই পোৱা নাই সেই নেমু বজাৰত বহু টকা দি পাঁচ টকা চাৰি টকা দি একো একোটা নেমু কিনিবলগীয়া হৈছে দালালৰ বাবেই উচিত মূল্যৰ পৰা বঞ্চিত হৈ আহিছে সাধাৰণ কৃষক গুৱাহাটীততো ইয়াত দুটা নেমু দাম এযোৰা নেমু দাম বিছ টকা কিন্তু আমাৰ ইয়াত চল্লিছ টকা ত্ৰিছ টকা পোন চলি আছে এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে ইয়াতে বেছিকৈ খায় মধ্যভোগীয়ে বেছি বেছি পায় মধ্যভোগীয়ে আচল মুনাশাটো লৈ গুচি যায় মোৰ এতিয়া তেৰ বিঘামান আছে লাভ নাই লাভ এতিয়া মানে বস্তুখিনি নেবেচিলেও নোহোৱা হ'ল এতিয়া যিটো দাম এতিয়া দহ পোন বাৰপোন টেঙা নিলেই মানে এই চাইকেলখন বা মটৰ চাইকেলখনত যিটো ৰাস্তা মানে তেলৰ খৰচটো নোলায় ইপিনে মাচুল দিব লাগে নেবেচিলে নহয় কাৰণে বেছি থাকিব লগা হৈছে সেইদিনাখন জলকীয়া বেছি লৈ চাৰে ছয় কেজি ছশ টকা খচোৱা মই খিয়াল কৰিছোঁ দুশ টকা কেজি বেছিছে তাৰমানে আমাৰ পৰা এশ টকাও নল'লে তেওঁলোকে পঞ্চাছ টকা পোৱা বেছি আছে আমাৰ এতিয়া ইয়াত ধৰক ত্ৰিছ টকা বা চল্লিছ টকা পোন নেমুৰ চলি আছে কিন্তু বজাৰততো দাম বেছি চলি আছে এতিয়া পাইকাৰী খুচুৰাকৈ কোনোবাই কিনিব গ'লে শালি বিছ টকা ত্ৰিছ টকাকে কিনে কিন্তু আমাৰ ইয়াত পোন আশীটাত ত্ৰিছ টকা চলি আছে তেনেকুৱা মধ্যভোগীয়ে এইটো হেৰি কৰি দখল কৰি আছে বজাৰটো গতিকে কৃষকসকলে যিটো পৰিশ্ৰম কৰে বা তাত যাৱতীয় যি সাৰ সুৰ দিব লাগে গতিকে সেই সাৰ সুৰৰ মূল্যই নুঠা হৈছে কৃষি মন্ত্ৰীটো ভূমিকাটো বিশেষ থাকিব লাগিছিল কিন্তু সেই ক্ষেত্ৰত দেখোন বজাৰৰ যিটো মূল্য আৰু কৃষি বিভাগৰ যিটো হেৰি দেখা পোৱা যায় আৰু আচলতে এইখনে প্ৰকৃত ছবি আৰু ইয়াতে স্পষ্ট হৈ পৰে যে দালাল ৰাজ দালালৰ দপদপনি কিমান এই মুহূৰ্তত এক প্ৰতিবেদন আগবঢ়াইছো নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰাৰ মই বৰ্তমান উপস্থিত আছোঁ নগাঁৱৰ পাইকাৰী বজাৰত আৰু পাইকাৰী বজাৰত আমি আজি পুৱাৰ ভাগত আমি আজি যি নগাঁৱৰ যি চামগুৰি অঞ্চলৰ ব্ৰহ্মচাৰী বা যি বিভিন্ন অঞ্চল আছে য'ত কৃষকে নেমু খেতি কৰে সেই অঞ্চলবিলাকত আমি গৈছিলোঁ আমাৰ সতীৰ্থ সাংবাদিক আমাৰ পুৰণি আমাৰ হেমন্ত দাসে তেওঁ মন্তব্য সংগ্ৰহ কৰিছিলে কৃষকে আজি নেমু বৰ্তমান পুনৰ ত্ৰিছ চল্লিছ টকাত বিক্ৰী কৰিবলগীয়া হয় যাৰ বাবে তেওঁলোকে যথেষ্ট তেওঁলোকে উচিত দাম নাপাই পেলাই যথেষ্ট

এটা নেমুৰ দাম পাঁচ টকা পৰ্যন্ত হয় আৰু এগৰাকীক তেওঁ কৈছে যে নিজে খেতি কৰে বুলি কৈছে মই আপোনাৰ পৰা কৈছো আপোনাৰ দাদা শিয়ালমাৰী নেমু কিমান কোন কিমান কেইটিছে কোন আশী টকা এশ টকা এনেকে আশী টকা এশ টকা তেওঁ এশ বিশ টকা আপুনি মই দেখুৱাইছো এয়া নেমু কোন কিমান কি এইবিলাক নগাঁও আৰু চামগুৰি ইয়াৰ পাৰ্থক্য দেখুৱাইছো নগাঁও আৰু চামগুৰিত এই যি পাৰ্থক্য কৃষকৰ মাজত যি ৰাজ্যত যি কৃষি বিপণন যি পৰিষদ আছে তেওঁলোকে কৃষকৰ সামগ্ৰীসমূহ উচিত দামত যি বিক্ৰী নকৰাৰ ব্যৱস্থাৰ ফলতে দেখিবলৈ পোৱা গৈছে যে এতিয়া কৃষকে মূৰে কাপলৈ হাত দিব লগা হৈছে আৰু যথেষ্ট কষ্টৰ মাজত যি দেখিবলৈ পোৱা গৈছে এফালে বানপানী প্ৰচণ্ড গৰম তাৰ মাজতো কিন্তু কৃষকে খেতি কৰাৰ পিছতো কৃষকে উচিত মূল্য নাপায় আৰু কৃষি বিভাগ যি ৰাজ্যৰ কৃষি বিভাগ কৃষি উপন পৰিষদ আছে তেওঁলোকৰ বাবেই বৰ্তমান তেওঁলোকৰ যি যি তেওঁলোকৰ অকৰ্মণীয়তাৰ বাবেই দেখিবলৈ পোৱা গৈছে যে বৰ্তমান কৃষকে উচিত মূল্য নাপায় হাহাকাৰ কৰিবলগীয়া হৈছে

পিষ্টলটো ৰিকভাৰ কৰা হ'ল যিটোৰে তেওঁ ক্ৰাইম টুকামিত কৰিছিলে আৰু যিখন পালচাৰ বাইক তেওঁ ব্যৱহাৰ কৰিছিলে তেওঁলোকে মানে তিনিজন আছিলে সেইটো ৰিকভাৰ কৰা হৈছে আৰু অলপ সোধ পোছ কৰাত তেওঁৰ লগত আৰু কোন কোন আছে এইখিনি সোধ পোছ কৰাত গম পোৱা গ'ল যে তেওঁৰ লগত আৰু এজন ব্যক্তি আছিলে যাৰ নাম নাম হ'ল কংকন ডেকা তেওঁ হৈছে মোহন ডেকাৰ ল'ৰা আদাবাৰী গাঁৱৰ আৰু হেৰি তেওঁক এৰেষ্ট কৰা হৈছে তাৰপাছত তাৰপিছতে সোধ পোছ কৰি থাকোঁতে সোধ পোছ কৰাৰ পাছত মানে পইচাখিনিতো পোৱা যোৱা নাছিলে তাৰ সেইকাৰণে আকৌ ৰাতি হামিদ আলীয়ে ক'লে পইচাখিনি ক'ত আছে আৰু সেই মানে তেওঁ ৰিভিল কৰা মতে পুলিচ টীম এটা ৰেডি হৈ পেলাই পাগলাদিয়াৰ মানে নৈৰ ওচৰত সূতাৰকুছি গাঁৱৰ ওচৰতে সিফালে তেওঁ পুলিচ টীম এটা লৈ গ'ল জাগা টুকুৰা দেখুৱাবলৈ আৰু জাগা টুকুৰা দেখুৱাওঁতে তেওঁ যদিও হেণ্ডকাফ আছিলে তেওঁ মানে যিজন কনষ্টেবলে তেওঁক ধৰি আছিলে তেওঁ কনষ্টেবল মানে জনক লগত অকণমান মানে ঠেলা ঠেলি পেলায় আৰু এজন চাব ইনস্পেক্টৰ আছিলে তেওঁৰ আৰ্মছটোত কাঢ়ি লৈছিলে সেই দেখি এজন চিনিয়ৰ অফিচাৰ আছিলে তেওঁ নিজৰ আৰ্মজেৰে দুই ৰাউণ্ড ফায়াৰ কৰে আৰু দুই ৰাইণ্ড দুই ৰাউণ্ড ফায়াৰ কৰোঁতে এক মানে এটা গুলি তেওঁৰ ভৰিত আঁঠুৰ তলত ৰাইট ভৰি মানে সোঁফালৰ ভৰিৰ আঁঠুৰ তলত তেওঁ হেৰি গুলি লাগে আৰু তেতিয়া পুলিচ টীমে মানে হেৰি এম্বুলেঞ্চ মাতে কিন্তু এম্বুলেঞ্চ আহিব বুলি মানে পলম হ'ব বুলি তেওঁ পুলিচ টিমে হামিদ আলীক হেৰিলে লৈ হস্পিটেললৈ লৈ আহে মুকলমুৱা যিটো চি এইচ চি আছে তালৈ লৈ আহে আৰু লগতে আমাৰ পুলিচৰো এজন কনষ্টেবল আৰু এজন চাব ইনস্পেক্টৰ ইনজিয়ৰ্ড হয় তেওঁলোকৰ তেজ চেজ ওলাইছে তেওঁলোককো লৈ আহে ঘটনাৰ এতিয়াও আমি আৰু মানুহ ধৰিবলৈ বাকী আছে বাইকতো তিনিজন আহিছে আৰু বাকী তদন্ত কৰা এতিয়ালৈকে আমি দুজনেই ধৰিছো খোধপোচ চলি আছে তদন্তৰ আমি বেছি ৰিভিউ কৰিব নোৱাৰিম ইয়াত গোটেইখিনিতো পোৱা নাই বহুত কমটিহে ৰিকা হৈছে এতিয়ালৈকে এইটো স্পেচিয়েল ব্ৰাঞ্চৰো ইণ্টেলিজেঞ্চ আৰু লোকেল পুলিচো ইণ্টেলিজেঞ্চৰ থ্ৰুৱেদি কৈছে সেইটোতো আমি মানে পুৰা খোলাকে কব নোৱাৰিম যে কোন চৰ্চে দিছে কি কথা এইখিনিয়ে কথা থেংক ইউ মাম গোটা কাহিনীটো আৰু যি ইনভেষ্টিগেশ্যন হৈছে ৰেচপেক্টেড ডি আই জি মেডাম অলৰেডি কৈছে কিবা প্ৰশ্ন থাকিলে আৰু ডিটেইলে আনচাৰ কৰিব পাৰিম

পইণ্ট ছেভেন ফাইভ এম এমৰ পিষ্টল ৰিকা ইট ইজ মেচিং উইথ দ্য বুলেট ফাউণ্ড ইন দা প্লেছ অফ আমি এমাৰ্জেঞ্চি ট্ৰিটমেণ্ট নিয়েৰেষ্ট হস্পিটেল লৈ যোৱা হৈছিল মুকালমা চি এইচ চি তাৰপিছত গুৱাহাটীৰ পৰা ৰেফাৰ কৰিছিল আছে আৰক্ষীয়ে বৰ্ণনা My time.